Hello my dear students, welcome to my channel. আজি মই তোমালোকক The Joy of Living a Part 2 question answer discuss কৰাৰ পাছত এইখিনিলৈ আগবাঢ়িছোঁ। এইটো হৈছে The Joy of Living Part 2 এটা পাৰ্টত আছে আমাৰ question number 5ত read the following two speeches বুলি দিছে। তেন্তে আহা আজি পলম নকৰি এই স্পীচ কেইটানো কি দিছে সেই সন্দৰ্ভত জানি লওঁ। A number speech to দিছে the principal's speech, principalৰ এটা স্পীচ দিছে আৰু এৰ পাছত ইয়াত আমি পাম বি নাম্বাৰ স্পীচ, অৰ্থাৎ এ আৰু বি এই দুটা স্পীচ আছে। আমি প্ৰথমতে এ স্পীচটো পঢ়িম, ঠিক আছে। প্ৰিন্সিপালে কি বুলি স্পীচ দিছে, অৰ্থাৎ আমি কি ক'ম, ভাষণ দিছে। ইয়াত কৈছে, গুড মৰ্ণিং এভৰিৱান, উই হেভ with us today Dr. Aditi Goswami. We have invited her to talk to you students on drug abuse. Give her a round of applause. Everyone claps. Now I request Dr. Goswami to deliver her speech. প্ৰিন্সিপাল জনে প্ৰথমতে সকলোকে কি কৈছে, গুড মৰ্ণিং দি লৈছে, ঠিক আছে। সুপ্ৰভাত বা আমি ইংৰাজীত যদি কওঁ গুড মৰ্ণিং এভৰিৱান কৈ লৈছে। তাৰপাছত কৈছে উই হেভ উইথ আছ টুডে ডক্টৰ আদিত্য গোস্বামী। আমাৰ লগত আজি কোন আছে, আমি যে কওঁ স্পীচৰ মতে যদি ক'বলৈ যাওঁ, আজি আমাৰ লগত উপস্থিত আছে ডক্টৰ আদিত্য গোস্বামী। উই হেভ ইনভাইটেড হাৰ টু টক টু ইউ ষ্টুডেণ্টছ অন ড্ৰাগ এবিউজ। উই হেভ ইনভাইটেড হাৰ, আমি তেখেতক ইনভাইট কৰিছোঁ, আমন্ত্ৰণ জনাইছোঁ, টু টক টু ইউ ষ্টুডেণ্টছ, তোমালোকক ছাত্ৰ ছাত্ৰীসকলক ক'বৰ বাবে কিহৰ ওপৰত, অন ড্ৰাগ এবিউজ, ড্ৰাগৰ ওপৰত ক'বৰ কাৰণে। অৰ্থাৎ আমাৰ বৰ্তমান সমাজত যিটো ড্ৰাগ খোৱা ব্যৱস্থা চলিছে, ড্ৰাগৰ ওপৰত, মেডিচিনো আমি ড্ৰাগ বুলি কওঁ, কিন্তু তাৰ কি হয়, যেতিয়া মেডিচিনটো আমাৰ পজিটিভলি লয়, সেইটো কি হয়, আমি মেডিচিন হেল্থৰ কিয়ৰ কাৰণে, অৰ্থাৎ আমাৰ স্বাস্থ্য ভালৰ কাৰণে আমি মেডিচিন লওঁ বা ড্ৰাগ লওঁ। কিন্তু যেতিয়া আমাৰ ড্ৰাগটো বেয়া মানে নিগেটিভ এটা চেঞ্চত লোৱা হয়, তেতিয়া আমাৰ কি হয়, সেই ড্ৰাগটো কিন্তু আমাক এবিউজ কৰে। অৰ্থাৎ আমাৰ ড্ৰাগ বা মেডিচিনৰ ভাল বেয়া দুয়োটাই থাকে। গতিকে ইয়াত কি কৈছে, ডক্টৰ আদিত্য গোস্বামী ড্ৰাগ এবিউজৰ বিষয়ে ক'বৰ বাবে আমি কি কৰিছোঁ কৈছে, আমন্ত্ৰণ জনাই আছোঁ। গিভ হাৰ এ ৰাউণ্ড অফ এপলছ। তাৰপাছত কি হ'ল, আটাই কি কৰিছে, প্ৰিন্সিপালজনে এই আদিত্য গোস্বামীক সম্বোধন জনাবৰ কাৰণে, অৰ্থাৎ তেওঁলোকৰ আজিৰ দিনটোৰ সভাখনলৈ আদৰণি জনাবৰ কাৰণে হাততালি বজাব দিছে। আৰু তেতিয়া কি কৈছে, এভৰিৱান ক্লেপছ, সকলোৱে হাত চাপৰি বজালে। তাৰপাছত কি হ'ল, নাও আই ৰিকুৱেষ্ট ডক্টৰ গোস্বামী টু ডেলিভাৰ হাৰ স্পীচ। আৰু এতিয়া মই কি কৰিছোঁ, ডক্টৰ গোস্বামীক অনুৰোধ জনাইছোঁ তেখেতৰ ভাষণ ৰাখিবৰ কাৰণে। আমাৰ নিৰ্দিষ্ট বিষয়ৰ ওপৰত বক্তা আহে ন সভাবিলাকত, ঠিক তেনেকৈ আদিত্য গোস্বামীও কি কাৰণে আহিছে, ড্ৰাগ এবিউজৰ ওপৰত তেওঁৰ স্পীচ ৰাখিবৰ কাৰণে আহিছে। আৰু সেইকাৰণে প্ৰিন্সিপাল ছাৰে কি কৰিছে, ডক্টৰ আদিত্য গোস্বামীক ড্ৰাগ এবিউজৰ ওপৰত স্পীচ ৰাখিবৰ কাৰণে অনুৰোধ জনাইছে। ইয়াৰ পাছত আমি 5B পঢ়িছোঁ। 5Bত ডক্টৰ আদিত্য গোস্বামীৰ স্পীচ দিয়া হৈছে। তেখেতে প্ৰথমতে কি কৈছে, ৰেচপেক্টেড প্ৰিন্সিপাল ষ্টাফ এণ্ড ষ্টুডেণ্টছ। প্ৰথমতে বিদ্যালয়ৰ প্ৰিন্সিপাল ষ্টাফ, যিসকল শিক্ষাগুৰু আছে আৰু ষ্টুডেণ্টক প্ৰথমতে সম্বোধন কৰি লৈছে। তাৰপাছত তেখেতৰ স্পীচ আগবঢ়াইছে। I must thank the principal of the school for inviting me to speak to you on such an important topic. Students, do you know what a drug is? You must have seen shop signs with the word drug store. A drug store is another word for a pharmacy. So, drug means medicine. Doctors prescribe drugs for us to buy from a drug store. They also advise us on the quantity of medicine we have to use. Many people use painkillers, high blood pressure pills, sleeping tablets, and so on. If they use more than what doctors prescribe, they are using the drug wrongly. Abuse means the wrong use of something. Improper use of drugs is called drug abuse.
তেন্তে এই স্পীচটোৰ জৰিয়তে ডক্টৰ অদিতি গোস্বামীয়ে ড্ৰাগ এবিউজ মানেনো কি, ড্ৰাগক কেনেকৈ আমাৰ প্ৰপাৰলি ইউজ কৰা হয় বা ড্ৰাগক কেনেকৈ আমি ৰং ইউজ কৰিব পাৰোঁ সেই সন্দৰ্ভত জনালে। মই এইটো এতিয়া এটা ট্ৰেঞ্চলেশ্যন কৰি দিছোঁ। I must thank the principal of the school for inviting me to speak to you on such an important topic. ইয়াত কি কৈছে, আই মাষ্ট থেংক দ্য প্ৰিন্সিপাল, মই প্ৰথমতে বিদ্যালয়ৰ অধ্যক্ষ মহোদয়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ অফ দ্য স্কুল, বিদ্যালয়ৰ অধ্যক্ষ মহোদয়, ফৰ ইনভাইটিং মোক আমন্ত্ৰণ জনোৱাৰ বাবে টু স্পীক টু ইউ অন ছাচ এন ইম্পৰ্টেণ্ট টপিক, তোমালোকৰ সন্মুখত এটা গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা কৰিবৰ বাবে মোক আমন্ত্ৰণ জনোৱাৰ বাবে বিদ্যালয়ৰ অধ্যক্ষ মহোদয়ক মই প্ৰথমতে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ষ্টুডেণ্টছ, ডু ইউ ন' হোৱাট এ ড্ৰাগ ইজ? ষ্টুডেণ্টক উল্লেখ কৰি পিনে কৈছে, ছাত্ৰ ছাত্ৰীসকল তোমালোকে জানানে ড্ৰাগ মানেনো কি? ইউ মাষ্ট হেভ চিন শ্বপ চাইন্স উইথ দ্য ৱৰ্ড ড্ৰাগ ষ্ট'ৰ, তোমালোকে নিশ্চয় দেখিছা দোকানবিলাকত চাইন থকা, অৰ্থাৎ চাইনবোৰ্ডবিলাক যে থাকে, চাইনবোৰ্ডত এই ৱৰ্ডটো লিখা দেখিছা, ড্ৰাগ ষ্ট'ৰ বুলি লিখা দেখিছা। এ ড্ৰাগ ষ্ট'ৰ ইজ এনাডাৰ ৱৰ্ড ফৰ এ ফাৰ্মাচী। এতিয়া কি কৈছে, এ ড্ৰাগ ষ্ট'ৰ হৈছে ইজ এনাডাৰ ৱৰ্ড, অন্য এটা শব্দ ফৰ এ ফাৰ্মাচী, অৰ্থাৎ ফাৰ্মাচীক অন্য এটা শব্দ কি ব্যৱহাৰ কৰা হয়, ড্ৰাগ ষ্ট'ৰ নামেৰেও ব্যৱহাৰ কৰা হয়। অৰ্থাৎ ক'ৰবাত যদি ফাৰ্মাচী লিখা আছে, আন ক'ৰবাত হয়তো ড্ৰাগ ষ্ট'ৰ লিখা থাকিব পাৰে। চ' ড্ৰাগ মিনছ মেডিচিন, সেইকাৰণে কি বুলি কোৱা হৈছে, ড্ৰাগ শব্দটোৰ অৰ্থটো হ'ল মেডিচিন, তাৰমানে ড্ৰাগক আমি মেডিচিন বুলি ক'ব পাৰোঁ। ডক্টৰছ প্ৰেছক্ৰাইব ড্ৰাগছ ফৰ আছ টু বাই ফ্ৰম এ ড্ৰাগ ষ্ট'ৰ। ডক্টৰে কি কৰে, ডক্টৰসকলে প্ৰেছক্ৰাইব কৰে, অৰ্থাৎ পৰামৰ্শ দি মেলি কি কৰে, ড্ৰাগছ আমাক দিয়ে, ফৰ আছ আমাক, টু বাই ফ্ৰম এ ড্ৰাগ ষ্ট'ৰ, ড্ৰাগ ষ্ট'ৰৰ পৰা বা ফাৰ্মাচীৰ পৰা দৰৱ কিনিবৰ কাৰণে আমাক ডাক্তৰ এজনেহে আমাক দিহা পৰামৰ্শ দিয়ে, অৰ্থাৎ কোনটো ৰোগৰ বাবে বা কোনটো বেমাৰৰ বাবে কি ঔষধ কিমান পৰিমাণে কেনেদৰে খাব লাগে সেই সন্দৰ্ভত এজন ডাক্তৰেহে আমাক প্ৰেছক্ৰাইব কৰিব পাৰে। দে অলছ' এডভাইজ আছ অন দ্য কোৱান্টিটি অফ মেডিচিন উই হেভ টু ইউজ। দে অলছ' এডভাইজ আছ, আনকি তেওঁলোকে আমাক পৰামৰ্শ দিয়ে, অন দ্য কোৱান্টিটি অফ দ্য মেডিচিন উই হেভ টু ইউজ, সেই মেডিচিনৰ কিমান কোৱান্টিটি খাব লাগিব। ধৰি লোৱা লিকুইড এটা যদি মেডিচিন দিছে, তাক যদি কয় যে ডাক্তৰে যদি কয় যে আমাক এচামুচ খাব লাগে, আৰু যদি আমি বটলৰ মুখে যদি দৰৱটো খাওঁ, ঢালি খাওঁ, তেন্তে সেইটো আমাৰ মেডিচিন ব্যৱহাৰ কৰা পদ্ধতি নহয়। সেইকাৰণে কি কৰা হয়, ডাক্তৰে প্ৰেছক্ৰাইব কৰা ধৰণেহে ঔষধ যদি খাওঁ বা মেডিচিন খাওঁ, তেতিয়া আমাৰ ৰোগটোৰ পৰা আমি মুক্ত হ'ব পাৰোঁ বা ভাল হ'ব পাৰোঁ। তাৰপাছত কৈছে, মেনি পিপুল ইউজ পেইন কিলাৰ্ছ, হাই ব্লাড প্ৰেছাৰ পিলছ, শ্লিপিং টেবলেটছ এণ্ড ছ' অন। মেনি পিপুল, বহুতো মানুহে ব্যৱহাৰ কৰে পেইন কিলাৰ্ছ মানে বিষৰ দৰৱবিলাক। কাৰোবাৰ কিবা বিষ এটা হৈছে, গা বিষ, কঁকাল বিষ, তেনেকুৱা ধৰণৰ যদি বিষ হয়, কি কয়, বা দাঁত বিষ, মূৰ বিষ হৈছে, পেইন কিলাৰ্ছ ব্যৱহাৰ কৰে। হাই ব্লাড প্ৰেছাৰ পিলছ, কাৰোবাৰ বোলে প্ৰেছাৰটো বাঢ়ি যোৱা যেন লাগিছে, গতিকে তেওঁলোকে ব্লাড প্ৰেছাৰৰ পিল ব্যৱহাৰ কৰে। শ্লিপিং টেবলেটছ, যিবিলাক মানুহে শুব নোৱাৰে, সেইবিলাক মানুহে কি কৰে, শুব পাৰিবৰ কাৰণে শ্লিপিং টেবলেটৰ ব্যৱহাৰ কৰে। এণ্ড ছ' অন, আৰু বিভিন্ন ধৰণৰ দৰৱ, অৰ্থাৎ বহুতো মানুহে কি কৰে, পেইন কিলাৰ্ছ, হাই ব্লাড প্ৰেছাৰৰ পিল, শ্লিপিং টেবলেটছ আৰু তেনেকুৱা বিভিন্ন ধৰণৰ দৰৱ পাতি ব্যৱহাৰ কৰে। ইফ দে ইউজ মোৰ দেন হোৱাট ডক্টৰছ প্ৰেছক্ৰাইব, যদিহে সিহঁতে, অৰ্থাৎ সেই মানুহবিলাকে ইউজ মোৰ দেন হোৱাট ডক্টৰছ প্ৰেছক্ৰাইব, ডক্টৰে পৰামৰ্শ দিয়া পৰিমাণতকৈ অধিক মেডিচিন ব্যৱহাৰ কৰে, দে আৰ ইউজিং দ্য ড্ৰাগ ৰংলি, তেন্তে সেয়া কি হ'ব, তেওঁলোকে ড্ৰাগ বা মেডিচিন ৰংলি, ভুলকৈ ব্যৱহাৰ কৰিছে। অৰ্থাৎ পৰামৰ্শ দিয়া ধৰণে নহয়, তাতকৈ যদি অধিক ব্যৱহাৰ কৰিছে, প্ৰয়োজনতকৈ অধিক ব্যৱহাৰ কৰিছে, তেন্তে তেওঁলোকে মেডিচিনটো ভুলকৈ ব্যৱহাৰ কৰি আছে। এবিউজ মিনছ দ্য ৰং ইউজ অফ ছামথিং। এবিউজ শব্দটোৰ অৰ্থ হৈছে কোনো এটা বস্তুৰ ভুল ব্যৱহাৰ কৰা, অৰ্থাৎ যি ধৰণে ব্যৱহাৰ কৰিব লাগে সেই ধৰণে ব্যৱহাৰ নকৰি ভুলকৈ ব্যৱহাৰ কৰাটোকে কি বুলি কোৱা হয়, এবিউজ বুলি কোৱা হয়। ইমপ্ৰপাৰ ইউজ অফ ড্ৰাগছ ইজ কল্ড ড্ৰাগ এবিউজ। প্ৰপাৰ, সঠিক, আৰু আমি যদি কওঁ ভুলকৈ যদি
আমি ড্ৰাগ বা মেডিচিন ব্যৱহাৰ কৰোঁ বা মেডিচিন খাওঁ তেন্তে সেইটো কি বুলি কোৱা হ'ব ড্ৰাগ এবিউজ কৰা হ'ব। অৰ্থাৎ যদি আমি ডাক্তৰে পৰামৰ্শ দিয়া মেডিচিনৰ সলনি আন মেডিচিন খাওঁ বা ডাক্তৰে পৰামৰ্শ দিয়া মেডিচিনৰ পৰিমাণতকৈ যদি কম বা বেছি পৰিমাণে যদি মেডিচিন খাওঁ আৰু যিকোনো কামতে যদি আমি মেডিচিনৰ হোৱাটো নোহোৱাটো যদি আমি ব্যৱহাৰ কৰি থাকোঁ অৰ্থাৎ সঠিকমতে যদি মেডিচিন আমাৰ ব্যৱহাৰ কৰা নহয় তেন্তে তাক আমি কি বুলি ক'ব পাৰিম ড্ৰাগ এবিউজ হোৱা বুলি ক'ব পাৰিম। ইয়াত ডক্টৰ আদিতি গোস্বামীয়ে স্পীচ দি আছে। ইয়াৰ পাছত কৈছে There are some types of drugs that doctors don't prescribe. These are sold illegally at very high prices. They cause great harm to us. We must not use them. Let me tell you what happens when someone uses illegal drugs. এইখিনিত কৈছে দেয়াৰ আৰ চাম টাইপছ অফ ড্ৰাগছ এনেকুৱা কিছুমান ড্ৰাগছ আছে মেডিচিন আছে ডেট ডক্টৰ্ছ ডোণ্ট প্ৰেছক্ৰাইব যিবোৰ ডক্টৰে প্ৰেছক্ৰাইব নকৰে বা ডক্টৰে সেইবিলাক মেডিচিন খাবলৈ নিদিয়ে। দিজ আৰ চ'ল্ড ইলিগেলি এট ভেৰি হাই প্ৰাইচেছ আৰু সেইবিলাক ড্ৰাগছ কি কৰা হয় হাই প্ৰাইচেছ এটা অধিক দামত বা খুব বেছি দামত কি কৰা হয় ইলিগেলি আইনৰ বাহিৰত মানে আইন যিটো আমাৰ মেডিচিন বেচিবৰ কাৰণে বা প্ৰত্যেকটো বস্তু বেচিবৰ কাৰণে ভাৰত চৰকাৰৰ কিছুমান আইন থাকে এইটো আইনৰ বাহিৰৰ কিছুমান তাৰমানে কি হয় ড্ৰাগছ কি কৰা হয় লুকাই চুৰকৈ বিক্ৰী কৰা হয় আৰু বহুত বেছি দামত বিক্ৰী কৰা হয় আৰু সেইবিলাকে কি কয় দে কজ গ্ৰেট হাৰ্ম টু আছ আৰু সেই ড্ৰাগছবিলাকে আমাক বহুত বেছি ক্ষতি কৰে। উই মাষ্ট নট ইউজ দেম আমি সেইবিলাকক কি কৰিব নালাগে ব্যৱহাৰ কৰিব নালাগে। যিবিলাক দৰৱ বা ড্ৰাগছ আমাৰ কি হয় আইনে বাধা দিয়ে বেচিবৰ কাৰণে আইনে মানা কৰে সেইবিলাক আমাৰ ব্যৱহাৰৰ বাবে অনুপযুক্ত বুলি সেইবিলাক ব্যৱহাৰ কৰাটো আমাৰ শৰীৰৰ বাবে ক্ষতিকাৰক বুলি ব্যৱহাৰ আমাক আইনে জনায় তেনেকুৱা কিছুমান দৰৱো কি কৰা হয় ড্ৰাগছো কি কৰা হয় মনে মনে বিক্ৰী কৰা হয় সেইকাৰণে কোৱা আছে ইলিগেলি বিক্ৰী কৰা হয় আৰু এটা অধিক দামত বিক্ৰী কৰা হয় আৰু তেনেকুৱাবোৰ যদি আমি ব্যৱহাৰ কৰোঁ সি কি কয় আমাৰ শৰীৰক ক্ষতি সাধন কৰিব পাৰে। সেইকাৰণে কৈছে লেট মি টেল ইউ হোৱাট হেপেন্স ৱেন চামৱান ইউজ ইলিগেল ড্ৰাগছ লেট মি টেল ইউ তেন্তে মোক ক'বলৈ দিয়া সেইবিলাক ড্ৰাগছ যিবিলাক ইলিগেল হয় আইনৰ বাহিৰ হয় তাৰমানে সেইবিলাক মেডিচিন ব্যৱহাৰ কৰিলে কেনেকুৱা ধৰণৰ সমস্যা হ'ব পাৰে সেই সন্দৰ্ভত ক'বলৈ দিয়া গৈছে। এতিয়া তলত কেইটামান কথা তেওঁ কৈছে দে বিকাম এ প্ৰব্লেম টু দ্য ফেমিলি যেতিয়া ইলিগেল ড্ৰাগ সেৱন কৰিব যিটো ডাক্তৰে প্ৰেছক্ৰাইব নকৰা বা আমাৰ আইনেও নিদিয়া তেনেকুৱা ধৰণৰ যেতিয়া ইলিগেল ড্ৰাগ কোনোবা এজন ব্যক্তিয়ে খাব তেওঁলোকৰ কি হ'ব পাৰে দে বিকাম এ প্ৰব্লেম টু দ্য ফেমিলি সেই ব্যক্তিজন ঘৰখনৰ কাৰণে এটা সমস্যাৰ কাৰণ হ'ব পাৰে কাৰণ ইলিগেল ড্ৰাগ আমি কি কওঁ এটা নিচাযুক্ত বস্তু বুলি কওঁ আৰু তেনেকুৱা ধৰণৰ বস্তু যেতিয়া এজন নিচাসক্ত ব্যক্তি ঘৰখন থাকিব পাৰে তেতিয়া সেই ঘৰখন বা পৰিয়ালটোত কি হয় সমস্যাৰ সৃষ্টি হয়। 2 নম্বৰত এটা কাৰণ দিছে ইফ দে আৰ ষ্টুডেণ্টছ দে লছ ইণ্টাৰেষ্ট ইন ষ্টাডিজ গেমছ এণ্ড স্পৰ্টছ এণ্ড স্পইল দেয়াৰ হেল্থ যদিহে সেই ড্ৰাগছ সেৱনকাৰীগৰাকী এগৰাকী কি হয় ইফ দে আৰ ষ্টুডেণ্টছ ছাত্ৰ হয় ছাত্ৰ সমাজৰ পৰা হয় সিহঁতে কি হ'ব ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত যদি এই ড্ৰাগছ এবিউজটো হয় সিহঁতে দে লছ ইণ্টাৰেষ্ট ইন ষ্টাডিজ সিহঁতৰ ক'ত ইণ্টাৰেষ্টটো হেৰুৱাব পঢ়া শুনাত হেৰুৱাব গেমছত এণ্ড স্পৰ্টছ খেল ধেমালিবিলাকত তেওঁলোকৰ মনোযোগ নোহোৱা হ'ব এণ্ড স্পইল দেয়াৰ হেল্থ আনকি তেওঁলোকৰ স্বাস্থ্যৰ অৱনতি ঘটিব। অৰ্থাৎ যদি সেই ড্ৰাগ সেৱনকাৰীগৰাকী কোনোবা ছাত্ৰ বা ছাত্ৰী হয় তেতিয়া কি হ'ব পাৰে তেওঁলোকৰ পঢ়া শুনাত মন নবহিব খেল ধেমালিত মন নবহিব লগতে তেওঁলোকৰ স্বাস্থ্যৰ অৱনতি হ'ব। অৰ্থাৎ স্বাস্থ্যটো যি ধৰণে আগবাঢ়ি যাব লাগে বা গ্ৰ'থ হ'ব লাগে হেল্থৰ সেই ধৰণে গ্ৰ'থ নহ'ব। দেয়াৰ ফৰ ষ্টুডেণ্টছ ৰিমেম্বাৰ টু কিপ ইয়ৰ চেল্ফ এৱে ফ্ৰম ইলিগেল ড্ৰাগছ সেইকাৰণে কৈছে ছাত্ৰ ছাত্ৰীসকল ৰিমেম্বাৰ মনত ৰাখিবা টু কিপ ইয়ৰ চেল্ফ এৱে ফ্ৰম ইলিগেল ড্ৰাগছ
তেনেকুৱা ধৰণৰ ইলিগেল যিবিলাক বেআইনীভাৱে বিক্ৰী কৰা ড্ৰাগছ আছে তেনেকুৱা ধৰণৰ ড্ৰাগছৰ পৰা নিজকে আঁতৰাই ৰাখিবলৈ বুলি কৈছে। যিবিলাক ড্ৰাগছ আমাক ডাক্তৰে প্ৰেছক্ৰাইব কৰে সেই ড্ৰাগছবিলাক আমি খাব পাৰোঁ, কিন্তু যিবিলাক ড্ৰাগছ আমি জানো যে বেআইনী হয় অৰ্থাৎ আইনৰ বহিৰ্ভূত হয় তেনেকুৱা ধৰণৰ ড্ৰাগছবিলাকৰ পৰা আমি আঁতৰত থাকিব লাগে। এইটো হৈছে ডক্টৰ অদিতি গোস্বামীয়ে ড্ৰাগ এবিউছৰ ওপৰত আগবঢ়োৱা স্পীচটো। তেন্তে আমি এটা কথাই গম পালোঁ যে ড্ৰাগ আমি লওঁ, কিন্তু আমাৰ বেমাৰ অনুযায়ী আমাৰ কেনেকুৱা ধৰণৰ বেমাৰ হৈছে আৰু ডাক্তৰে আমাক কি দৰৱ আমাক প্ৰেছক্ৰাইব কৰিছে সেই অনুপাতেহে ড্ৰাগছবিলাক আমাৰ ল'ব লাগে। আৰু তাত ডাক্তৰে যিদৰে আমাক কোৱান্টিটি কয়, যদি কৈছে যে ভাত খাই উঠি দিনটো 3 বাৰ খাব লাগে তেন্তে আমি 3 বাৰ খাব লাগিব, যদি 2 বাৰ খাব লাগে কয় 2 বাৰ খাব লাগিব। কিন্তু যদি আমি ইলিগেল ড্ৰাগছ যদি ক'ৰবাত পাওঁ তেন্তে সেইবিলাকৰ পৰা আঁতৰি থাকিব লাগে। বিশেষকৈ ছাত্ৰ সমাজে এইবিলাকৰ পৰা আঁতৰি থাকিলে ভাল, কাৰণ ইয়াৰ জৰিয়তে কি হ'ব পাৰে, এজন ছাত্ৰৰ ওপৰত বিভিন্ন ধৰণৰ প্ৰভাৱ পৰিব পাৰে। তেওঁলোকৰ শিক্ষাৰ ক্ষেত্ৰত প্ৰভাৱ পৰিব, তেওঁলোকৰ খেল ধেমালিৰ ক্ষেত্ৰত পৰিব, আনকি তেওঁলোকৰ স্বাস্থ্যও কি হ'ব পাৰে, অৱনতি হ'ব পাৰে। লগতে যিখন ঘৰত এই ড্ৰাগছ লোৱা ব্যক্তিসকল থাকিব তেওঁলোকৰ ঘৰত কি হ'ব পাৰে, ফেমিলিত প্ৰব্লেম আহিব পাৰে। গতিকে ডক্টৰ অদিতি গোস্বামীয়ে খুব সুন্দৰকৈ ড্ৰাগছনো কি আৰু ড্ৰাগছ এবিউজনো কি হয়, ড্ৰাগছ ল'লে কেনেকুৱা ধৰণৰ প্ৰব্লেম হ'ব পাৰে সেই সন্দৰ্ভত খুব ধুনীয়াকৈ এই স্পীচটোত জনাই দিলে। ঠিক আছে, তোমালোকেও মোৰ এই ভিডিঅ'টো চাই এবাৰ এই স্পীচকেইটা পঢ়ি চাবা। তাৰপাছত আমি কুৱেশ্যন আনচাৰকেইটা চাওঁ। কুৱেশ্যন আনচাৰ 6 নম্বৰ কুৱেশ্যন পৰিছে। 6 নম্বৰ কুৱেশ্যনটোত কৈছে, ৰিড দ্য ষ্টেটমেণ্টছ বিল' এণ্ড ষ্টেট ৱেডাৰ ইজ ওৱান ইজ ট্ৰু অৰ ফল্ছ। ইফ ইট ইজ ট্ৰু চাৰ্কল দ্য ট্ৰি এণ্ড ইফ ইট ইজ ফল্ছ চাৰ্কল এফ। ইয়াত কি কৈছে, ষ্টেটমেণ্ট দিছে আৰু এই ষ্টেটমেণ্টকেইটা ট্ৰু হ'বনে ফল্ছ হ'ব লিখিব কৈছে। আৰু ইয়াত আমাৰ ট্ৰু হ'লে ট্ৰি আৰু ফল্ছ হ'লে এফ, এই দুইটা লেটাৰ আমাক দি দিছে। যিটো শুদ্ধ হয়, যদি ট্ৰু হয় টিটোক ৰাউণ্ড কৰিব দিছে, চাৰ্কুল কৰিব দিছে, আৰু যদি ফল্ছ হয় তেতিয়া এফটোক চাৰ্কুল কৰিব দিছে। প্ৰথমতে দিছে, পিপুল হু ইউজ ড্ৰাগছ স্পইল দেয়াৰ হেল্থ। প্ৰথমতে দিছে পিপুল, যিবিলাক মানুহে ড্ৰাগছ ব্যৱহাৰ কৰে তেওঁলোকৰ হেল্থটো কি হ'ব পাৰে, স্পইল হ'ব পাৰে। ঠিক আছে, আমি যদি ইলিগেল ড্ৰাগছৰ কথা চাওঁ তেন্তে আমি এটা কথা পাইছিলোঁ যে স্পইল দেয়াৰ হেল্থ পাইছিলোঁ। গতিকে যিসকল পিপুলে ড্ৰাগছ ব্যৱহাৰ কৰে তেওঁলোকৰ কি হ'ব পাৰে, হেল্থ স্পইল হ'ব পাৰে। গতিকে এইটো আমি ট্ৰু বুলি ক'ব পাৰিম। নেক্সট, ড্ৰাগ এবিউজ ৰিজাল্ট ইন গুড হেল্থ। আমি যদি এইটো কওঁ, ড্ৰাগ এবিউজে কি কৰে, ভাল স্বাস্থ্যৰ ওপৰত প্ৰভাৱ পেলায়। অৰ্থাৎ যদি ড্ৰাগ এবিউজ হয় তেন্তে ভাল স্বাস্থ্যটো কি হ'ব পাৰে, বেয়া হ'ব পাৰে। গতিকে এইটো ট্ৰু হ'ব। অৰ্থাৎ ভাল স্বাস্থ্যৰ ব্যক্তি এজনে যদি ড্ৰাগ এবিউজ হয়, অৰ্থাৎ যদি অতিৰিক্ত ড্ৰাগ খায় বা মেডিচিন খায় বা ইলিগেল ড্ৰাগত যদি আসক্ত হয় তেন্তে তেওঁৰ ভাল শৰীৰৰ ওপৰতো প্ৰভাৱ পেলাব, অৰ্থাৎ ভাল শৰীৰটো গৈ বেয়া হ'বগৈ। গতিকে এইটো ট্ৰু হ'ব। ড্ৰাগ এবিউজ ইজ এ ৰং হেবিট ডেট উই মাষ্ট অলৱেজ এভইড। এইটো যিটো ড্ৰাগ এবিউজ হয়, ড্ৰাগ এবিউজটো কি হয়, ইজ এ ৰং হেবিট, এটা ভুল আমাৰ অভ্যাস বুলি ক'ব লাগিব। ডেট উই মাষ্ট অলৱেজ এভইড, যিটোৰ পৰা আমি সদায় আঁতৰি থাকিব লাগে। অৰ্থাৎ ড্ৰাগ এবিউজটো এটা বেয়া অভ্যাস যাৰ পৰা আমি সদায় আঁতৰি থাকিব লাগে। গতিকে এইটো কি হ'ব, ট্ৰু হ'ব। নেক্সট ওৱান হৈছে, ষ্টুডেণ্টছ হু টেক ড্ৰাগছ লছ ইণ্টাৰেষ্ট ইন দেয়াৰ ষ্টাডিজ। ষ্টুডেণ্ট যিসকলে ড্ৰাগছ লয়, ইলিগেল ড্ৰাগছ লয়, সিহঁতে কি হয় বুলি কৈছিলে, লছ ইণ্টাৰেষ্ট ইন দেয়াৰ ষ্টাডিজ। আমি আগতে পাইছিলোঁ ষ্টুডেণ্টে যদি ড্ৰাগছ লয় তেতিয়া কি হ'ব পাৰে, তেওঁলোকৰ ষ্টাডিৰ ক্ষেত্ৰত ইণ্টাৰেষ্ট হেৰাব, লগতে গেমছ এণ্ড স্পৰ্টছৰ ক্ষেত্ৰত তেওঁলোকৰ কি হ'ব, ইণ্টাৰেষ্টটো হেৰাব। গতিকে এই কুৱেশ্যন আনচাৰটোত আমি ট্ৰু বুলি ক'ব পাৰিম, কাৰণ ইয়াত দিছে ষ্টুডেণ্টছ হু টেক ড্ৰাগছ লছ ইণ্টাৰেষ্ট ইন দেয়াৰ ষ্টাডিজ। পঢ়াৰ ক্ষেত্ৰত তেওঁলোকৰ কি হ'ব, মনোযোগ আঁতৰিব। গতিকে এইটো ট্ৰু হয়। ইয়াৰ পাছত 7 নম্বৰ কুৱেশ্যনটো দিছে। 7 নম্বৰ কুৱেশ্যনটো দিছে, আনচাৰ দ্য ফলোয়িং কুৱেশ্যন। তলৰ প্ৰশ্নবিলাকৰ উত্তৰ কৰিবলৈ দিছে। প্ৰথমতে দিছে, হোৱাট ইজ দ্য টপিক অফ ডক্টৰ অদিতি গোস্বামীজ স্পীচ। অদিতি গোস্বামীয়ে স্পীচটো আগবঢ়োৱা টপিকটো কি আছিল? আমি জানো যে অদিতি গোস্বামীয়ে কিহৰ ওপৰত স্পীচ আগবঢ়াইছিল, ড্ৰাগ এবিউজৰ ওপৰত আগবঢ়াইছিল।
নেক্সট কুৱেশ্যনটো দিছে নেম টু মেডিচিনছ ডেট কেন বি বট এট এ ড্ৰাগ ষ্ট'ৰ। দুটা মেডিচিনৰ নাম লিখিবলৈ কৈছে যিকেইটা নেকি আমি এখন ড্ৰাগ ষ্ট'ৰ বা ফাৰ্মাচীৰ পৰা কিনিব পাৰোঁ। চি নাম্বাৰটো দিছে গিভ এনাডাৰ ৱৰ্ড ফৰ দ্য ৱৰ্ড ড্ৰাগ। ড্ৰাগ শব্দটোৰ অন্য এটা শব্দ লিখিবলৈ কৈছে। আমি জানো যে ড্ৰাগ শব্দটোৰ অন্য এটা শব্দ হৈছে মেডিচিন। নেক্সট কুৱেশ্যন আৰু লাষ্ট কুৱেশ্যন বুলি ক'ব পাৰিম। লাষ্ট কুৱেশ্যনটো দিছে গিভ দ্য মিনিং অফ এবিউজ ইন দ্য এক্সপ্ৰেশ্যন ড্ৰাগ এবিউজ। আমাক এবিউজ শব্দটোৰ মিনিং সুধিছে। আমি জানো যে ৰংলি ইউজ অফ ড্ৰাগ, আৰু এই এবিউজটো কি হ'ব, ড্ৰাগ এবিউজৰ ক্ষেত্ৰত আমি এবিউজটো মিনিং কি হ'ব সেইটো লিখিব লাগিব। মই তেন্তে তোমালোকৰ এই কুৱেশ্যন আনচাৰকেইটা কৈ দিছোঁ, আৰু তোমালোকে এই কুৱেশ্যন আনচাৰকেইটা তোমালোকৰ কপিত নোট কৰি ল'বা। যদি কিবা বুজিব লগা থাকে তেন্তে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাবা, মই আনচাৰটো দিবলৈ চেষ্টা কৰিম। আৰু পুনৰ লগ পাম অন্য এটা নতুন ভিডিঅ'ত। আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি থ'বা, লগতে বেল বুটামটো অন কৰিবা যাতে মই দিয়া নেক্সট ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন তোমালোকৰ মোবাইললৈ যায়। আৰু তোমালোকৰ বন্ধু বান্ধৱৰ লগতো শ্বেয়াৰ কৰিবা যাতে তেওঁলোকো এই ভিডিঅ'টোৰ জৰিয়তে উপকৃত হয়। তেন্তে আজিলৈ সামৰিছোঁ, ধন্যবাদ।